হয় বহাগ বহাগ মানে নতুন বহাগে হদাই আমাৰ জীৱনলৈ নতুনত্ব কঢ়িয়াই আনে আৰু বহাগ বুলি কোৱাৰ লগে লগে বিহু বিহুয়ে আমাৰ মন প্ৰাণ সকলো হৰি নি এক অনাবিল আনন্দ মনৰ উৎসাহ প্ৰদৰ্শন কৰে এই বিহুক বিশ্ববাসীৰ আগত বিভিন্ন সমলৰে আমি উপস্থাপন কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাত আমাৰ চৰকাৰে এক মহা আয়োজন কৰিছো অহা 14 তাৰিখে যত প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই স্বচক্ষে একক স্থানত সর্ববৃহৎ সংখ্যাৰে বিহু নাচ তেওঁ উপভোগ কৰিব আৰু তাৰ কাৰণে সমগ্র অসমত প্ৰস্তুতি আজিৰ পৰা আৰম্ভ হৈছে আজি 27 তাৰিখৰ পৰা 31 তাৰিখলৈকে অসমৰ বিভিন্ন প্ৰান্তত 95টা জেগাত প্ৰায় 11,000তকৈ অধিক বিহুৱা বিহুতীয়ে আমাৰ বিশেষজ্ঞসকলে প্ৰস্তুত কৰি তোলা এটা বিহু নাচ তেওঁলোকে প্ৰশিক্ষণ ল'ব আৰু সেই প্ৰশিক্ষণৰ অন্তত অহা 9 তাৰিখৰ পৰা 13 তাৰিখলৈকে 12 তাৰিখলৈকে গুৱাহাটী সৰু সজাইত সমন্বিতভাৱে 10,000ৰো অধিক বিহুৱা বিহুতীয়ে তাতে পুনৰ অনুশীলন কৰি 14 তাৰিখে এই বিহু উপস্থাপন কৰিব মই ভাবোঁ এই বিহুৰ জৰিয়তে আমাৰ সমগ্ৰ বিশ্ববাসীৰ আগত আমি বিহুক দেখুৱাবৰ কাৰণে সক্ষম হ'ম আমাৰ গামখাৰু হয়তো এদিনা জিলিকি উঠিব আমাৰ বুটিখাৰু জিলিকি উঠিব আমাৰ জোনবিৰি ঢোলবিৰি কেৰুমণি থুৰিয়াৰ পৰা পানী হাঁচতিলৈকে আমাৰ লোক যি বাদ্য গগনাৰ পৰা টকাৰ পৰা ঢোললৈকে আমাৰ সাজ সজ্জা মুগাৰ মেখেলাৰ পৰা ৰিহাৰ পৰা আমাৰ অতি আপোন মৰমৰ গামোচালৈকে সমগ্ৰ বিশ্বই দেখি পাব আৰু মই ভাবোঁ ইয়ে এটা জাতীয় দায়িত্ব পালনৰ ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই গ্ৰহণ কৰা এই যি কাম এই কামে সদায় আমাৰ সদায় উৎসাহিত কৰি থাকে তেখেতলোক অহা 8 তাৰিখে প্ৰত্যেক জিলাৰ পৰা অহা 8 তাৰিখে গুৱাহাটী অভিমুখে ৰাওনা হ'ব আৰু তেওঁলোকে সেই ৰাতি তাতে ৰেষ্ট ল'ব আৰু 9 তাৰিখৰ পৰা তেওঁলোকে এই অনুশীলন আমাৰ সৰু সজাই ষ্টেডিয়ামত অনুশীলনত অংশগ্ৰহণ কৰিব আৰু যি কামৰূপ জিলা কামৰূপ মেট্ৰ' কামৰূপ ৰুৰেল নলবাৰী দৰং আৰু এই মৰিগাঁও এইসমূহ জিলাৰ পৰা তেওঁলোক তেখেতসকল প্ৰত্যেক দিনে অহা যোৱা কৰি এই বিহু অনুশীলনত গুৱাহাটীত ভাগ ল'ব ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলোঁ আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলোঁ পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব
যে আমাৰ এই প্ৰডাক্টটো কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেচনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।